স্কর্পিওখনক মডিফাই কৰিব কাৰণে গৈ আছো আইগৰ মই এমএলএ দুটা অপচন আছে কি মই অকমান কাস্টমাইজেশ্বন কৰি কেনে লগাতে আহিব ডৰৰ হেণ্ডেল ও ভাই সাবে তো ফার্স্ট টাইম সাইকে কোনোবা গাড়ী তোছে আগতে কৰা নাই কেতিয়াও কেল স্ট্রিপ আহি গৈছে ইফালে সবসে মেইন এমএল লাইটটো লাগি আছে যিটোৰ কাৰণে সবসে বেছি কষ্ট হৈছে সুপার কার ভাই সাবে সবসে প্ৰথমে লাইট আছে ইয়াতে এটো ইন্ডিয়াত আজিলে কেতিয়াও কোনেও কৰা নাই বহুত বেছি ধুনীয়া লাগিছে হৰু এলিমেন্ট হয় বাট এটো বহুত ফার্স্ট টাইম ইন ইন্ডিয়া কোনোবা গাড়ীত এটো কৰিছলে তলে এনেকে কানেকশন আনিব লখনত চাই লব কেনে কা লাগিছে এনেকা ডিসকভারি কৰি যাব পাৰি Hey, good morning guys, welcome to a new video. Haru, aaj finally rifle amar Scorpio khonok modify koribo kare goi asu aru bahut dinor murat ako modification start mane moi ki manu gari khon ekeloge gute khini modification koi nidu jikhini necessary khini firstote korilo ekson okoman bor holu aru kiba korilo ako okoman bor holu ako kiba korilo tene tene koru ekebare gute khini korile moja to ebarote gusi jay to olobolobolob ke kori dego finally aaj aru ta modification korata kin time hoise aru aaj duniya ta bahut dangor modification hobo actually mane aaj logabo goi asu ambient light but ambient light to bahut beshi belek ke logam youtube ot moi video shares kori kori saisu স্কর্পিও তেনেকুৱা টাইপৰ এম্বিয়েন্ট লাইট কোনেও লগোৱা নাই আৰু কেনেকুৱা কি হয় এতিয়া যিখিনি প্লেন আছে হপফুলি ধুনীয়াকৈ এক্সিকিউট হ'ব আৰু লাষ্টৰ ফালে যিহেতু এটা ৰ এক্সট্ৰা থাকে আৰু এম্বিয়েন্ট লাইট লাষ্টৰ ৰ কাৰণে নাহে তো তাৰ কাৰণেও কিবা এটা ব্যৱস্থা কৰিব লাগিব মুঠতে কিবা এটা হ'ব আৰু ধুনীয়া লগা হ'ব লাগে আৰু ফিংগাৰ্ছ ক্ৰছ যিটো ভাবিছো কাৰণ দেখা নাই এতিয়ালৈ এনেকুৱা কোনেও লগোৱা লেটছ চি এতিয়া কি হয় তেনেকৈ ইফালে আহি পাই গলো গুৱাহাটী আৰু চাৰিওফালে ধুনীয়াকৈ ফগ পৰি আছে বেলেগ ভাল লাগি আছে মই ফগ মানে জানে আপোনালোকে ফগ আৰু বৰফ কিমান বেছি ভাল পাওঁ পুৰা একদম ফগ ভাইছ পাহাৰ চাহাৰ ফগত থাক খাই আছে এনিৱে যেতিয়া মানে আমি সিদ্ধা যাম লখৰালে মানে অন্ডাৰকাৰত অবভিয়াছলি অন্ডাৰকাৰত যিটো মানে নতুন ব্ৰাঞ্চ লখৰাত খুলিছে তো তালে যাব দিছে তো এঘাৰটা বাজি গৈছে ট্ৰেফিক নাপাব লাগে হপফুলি সোমোৱাটো বাদি দিয়ক জালুকবাৰী ব্ৰিজখন ক্ৰছ কৰি কেনে পুৰা ট্ৰেফিক ট্ৰেফিক ষ্টাৰ্ট হৈ গৈছে ভগৱান ফাইনেলি যেনে তেনে ট্ৰেফিক খাই মেলি এইফালে আমি আহি পাই গলো দোকানখন গাড়িখন লগাই দিলো এতিয়া এম্বিয়েন্ট লাইটৰ মানে মোৰ যিটো মানে প্লেন আছে সেই হিচাপত অকণমান ডিছকাশ্যন কৰিব লগা আছে কাৰণ এছ ইউ ভি হিচাপত এম্বিয়েন্ট লাইট আহে সন্মুখৰ এই দুটা ৰতে এম্বিয়েন্ট লাইট থাকে মানে লাষ্টৰ ৰতো এম্বিয়েন্ট লাইট লগাব লাগিব অভিয়াছলি কেপ্টেইন চিটতো ভাল নালাগিব ইফালে যদি এম্বিয়েন্ট লাইট নাথাকে তো তাৰে কাৰণে কিবা এটা যোগাৰ মিলাই আছো ক'ত কেনেকৈ কি কৰিব পাৰি আহি গ'ল মোৰ এম্বিয়েন্ট লাইট দুটা অপশ্যন আছিলে এটা কাৰ্ডি আৰু এটা ব্ল' পাংক সেইটোত মানে একচুৱেলি ৱাৰেণ্টি থাকে ইচমে ৱাৰেণ্টি কিটনা মেনে কাৰ আছে ছিক্স মান্থ ৱাৰেণ্টি থকাটো অভিয়াছলি বেটাৰ আৰু এইফালে মই পুৰা এইটিন পিছৰটো লগাম কেৰ আহি গৈছে ইচমে এটা বটল হোল্ডাৰ আহি গা ডেশবোৰ্ড আহি গা ডোৰ পেড আহি গা और हैंडल का इतिया मो अपमन कस्टमाइजेशन करी कने लगाम आपको थोड़ा दिक्कत दे दिया अरे इते तार पर आपन लगे देखा हो दुनिया के कने की तो इफले इतो स्ट्रीट दे दोरत लगवा कने और याते आहिबो दोरो हैंडलत लगवा कने कितना दिक्कत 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 सब और इतो थाकिबो बोतल होल्डरत लगवा कने हेतु लाई असर इतो फोर्थ फ्लोरत लगवा कने थाके देखा पाबो बरु इला किबा किबे आसे सब आका आसे की माने माल थाकिबो इतो पैकेटत ইফালে কাম ষ্টাৰ্ট হৈ গ'ল পুৰা এইখন খুলিব মানে ইয়াতে ফিট হ'ব ন কানেকশ্যনৰ কাৰণে গোটেই এইবিলাক খুলি আছে চাৰিওফালে খুলিব অ' ভাই চাব একাৰকটো ডাইৰেক্ট হাৰ্টত ফিল হৈছে বাট কৈ নাই আৰু ইফালে চাওক দুৱাৰখন সেইটো হৈছে স্পীকাৰ আৰু ইয়াতে এতিয়া ধুনীয়াকৈ কাম ষ্টাৰ্ট হৈ গ'ল অলৰেডি অকণমান ড্ৰিল কৰিব লগা হৈছে বাট উপায় নাই ধুনীয়া দেখিব লাগিলে কিবাটো চেক্ৰিফাইচ দিবই লাগিব আৰু এনেকৈ এনেকৈ গোটেইখিনি কানেকশ্যন হৈ গ'ল নাও ইটছ টাইম টু টেষ্ট কি ভালকৈ কাম কৰি আছে কি নাই গোটেইখিনি আৰু চাওক ফাৰ্ষ্ট এম্বিয়েণ্ট লাইটটো জ্বলি গ'ল ফাইনেলি ইটছ ৱৰ্কিং এতিয়া গোটেইখনত লগাব লাগিব এনেকৈ এনেকৈ আৰু ইফালে গাড়ীৰ ভিতৰত ৱাইৰিঙৰ কাম ষ্টাৰ্ট হৈ গৈছে সেইফালে তাতে লাইট কেইটা লগাইছে আৰু ইফালে ৱাইৰিং ভাই চাব যিমান সোপা খুলিছে দিলটো অকণমান দুখ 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 হৈ যায় বাট কৈ নি আছে এলেংগে থৰা কাৰণ গোটেইখিনি কাম হোৱাৰ পিছত যিটো আউটপুট আহিব সেইটো একদম নেক্সট লেভেল হ'ব আৰু এইফালে ৱাইৰিঙৰ কাম হৈ আছে তেতিয়ালৈ মানে মই খানা অৰ্ডাৰ কৰিছিলোঁ তো খানাটো আহি গৈছে এতিয়া বঢ়িয়াকৈ খানাটো খাওঁ একো বেলেগ ৰেষ্টুৰেণ্ট নাছিলে কে এফ চি আছিলে তো কে এফ চি অৰ্ডাৰ কৰিছোঁ আৰু এইফালৰবিলাক লগাই আছে আৰু ইফালে চাব লাষ্টতো লাগি আছে এইটো ফাৰ্ষ্ট টাইম চাগে কোনোবা গাড়ীত হৈছে আগতে কৰা নাই ন কেতিয়াওতো থেংক ইউ আপোনাক চেলুন পুৰা ইফালৰ পৰা ৱায়াৰ টানি কেনে বঢ়িয়াকৈ কানেকশ্যন কৰি দিছে আৰু লাষ্টৰ ৰটোৰ ফেডেলৰ ফিনিচিংটো ষ্টক ষ্ট্ৰাইপডাল পুৰা একদম ফিট হৈ গৈছে মানে একদম স্কৰ্পিঅ'ত জাগাটোও দিয়া আছিলে পুৰা এনেকৈ কিয় বা দিছে নাজানো বাট পুৰা পাৰফেক্ট থাকে আৰু মোৰ লগতে সন্মুখৰ গাড়ীখনত মিউজিক চিষ্টেমৰ কাম কৰি আছে কিটো লেভেলৰ মিউজিক লগাইছে চাওক আৰু এনেকৈ এনেকৈ ফাইনেলি গোটেইখিনি কাম হৈ গ'ল এতিয়া মেইন কানেকশ্যনটো কৰি আছে এইটো 12 ভল্ট পৰ্টল আৰু চাওক ফাইনেলি এইফালে এম্বিয়েণ্ট লাইট জ্বলি গ'ল ধুনীয়াকৈ হৈ গ'ল এম্বিয়েণ্ট লাইট লগা বাট কেইডালমান ষ্ট্ৰাইপ আৰু লগাব মানে এতিয়া মই চালোঁ ৰাতি আৰু মই ফিল হৈছে আৰু কেইডালমান লগাব লাগিছিলে আজিতো বাৰু টাইম নহ'ব এতিয়া অলৰেডি 8টা বাজিয়ে গ'ল নেক্সট আহিব লাগিব আপ মাংবাকে ৰাখনা বাকী থেংক ইউ ভাইয়া মিলতে আৰু আপোনালোকে যে এই ভিডিঅ'টোতে গোটেইখিনি দেখা হ'ব মানে কি হৈছে মই অলপ অলপকৈ এম্বিয়েণ্ট লাইট লগাইছিলোঁ ইয়াত অকণমান তো ধুনীয়া লাগিব বুলি ভাবিছিলোঁ বাট দুৱাৰখন মৰাৰ পিছত কি হয় স্কৰ্পিঅ'ৰ দুৱাৰখন পূৰা একদম টাচ হৈ থাকে চিটত যাৰ কাৰণে এইটো অলপো নেদেখি তো বহুত বেছি খালী খালী লগা হৈছে অকল হেণ্ডেলটো হেণ্ডেলটো দেখি আছে বাট পিছফালে চাওক কিমান বেছি ধুনীয়া লগা হৈছে ষ্ট্ৰিপটো লগোৱাৰ কাৰণে তো ভাবিছোঁ ইয়াতেও ষ্ট্ৰিপ এটা এটা লগাই দিম তেতিয়া বেছি ভাল লাগিব আৰু এইফালে অকণমান তলতো তেতিয়াহে গোটেইখিনি বেছি মজা লাগিব চলো আমি ইয়াতে বেছি বকি নাথাকোঁ আপোনালোকক ডাইৰেক্ট কৰি কেনে দেখাই আছোঁ কাম ষ্টাৰ্ট
কার্ড হৈ গৈছে ডেক্সপোর্টত হিতনা লগোৱা নাছিল এটা ডেক্সপোর্টত লাগিব আৰু এটা পেকেট আহি আছে বাৰু বেলেগ এটা ব্র্যান্ডৰ কার্ড দিটো লগাম মানে এইফালে যত স্ট্রিপ লাগিব তেতিয়ালে মিনহোয়াইল ডেক্সপোর্টত লগাব এখিনি তেতিয়া এইফালে খুলি মেলি ডেক্সপোর্টৰ কাম স্টার্ট হৈ গল আৰু যেতিয়ালে কামটো কৰি আছে আমাৰ নতুন লাইটটো চাই হৈ তো আহি পাইছে আৰু ব্লপংকৰ অকল 18 পিস আছিল 18 পিস আনি সেম স্নাইট কার্ড দি আনিলো ইয়াতে 10 পিস আছিল সাইডাল স্ট্রিপ আহি গৈছে আৰু ডেক্সপোর্টৰ দুডালে এক সডাল আৰু এইফালে ফুট ল্যাম্প যেটো ফৰিত লগোৱা মানে মুটো সন্মুখত চাৰিটা আছিল সন্মুখত চাৰিটা সিটৰ কাৰণে হৈ গল আৰু লাষ্টৰ সিটটোৰ কাৰণে ইয়াতে এটো হৈ কাৰণে 10 পিসৰটো আনিলো বহুত কাকি ফিচার আছে বাট ফিচার্স দেখার আগে এবার কোট কোট লাইট লগাইছো চাই লোক সবসে প্রথমে লাইট আছে ইয়াতে এইখানত লগাই দিছো ভিতর ধুনিয়াকে কোট লাইট আছে গমে নাপাব এইফালে সাইডত লগাই দিছো সালত একদম এইফালে এডাল স্ট্রাইপ দি দিছো প্রথম প্রথম মানে হিদনা দেখাইছিল এইখিনি জাস্ট লগোৱা আছিল বাট তেতিয়া ভাল লাগা নাছিল এতিয়া চারিওফালে ইয়াত দি দিছো ইয়াত দি দিছো মানে দুয়ারখন মারার পিছত ইখিনতো তলতে গুছি যায় এইডাল সিন উপর থাকি যায় আর ভি এইটো হৈ গল আর এইটো হৈ গল হ্যান্ডেলত হ্যান্ডেলত তো বহুত বেছি সাল লাগি আছে আপনালকে কমেন্ট মারি কব কোটটো কেনেকা লাগিছে এইফালে তলত অবভিয়াসলি আছে ভরিত আছে ফুট ল্যাম্প এইফালে এটা দিয়া আৰু মাজত গিয়াৰৰ ইয়াতো দি দিছো মানে এইখিনিত ফাৰ্ষ্ট ইয়াতে দিয়া প্লেন আছিল গোটেই দীঘলকে বাট তেতিয়া অভাৰ হৈ গল হয় টিকলাকে অলপমান দি দিছো আৰু পিছফালে ইয়াতো আছে বাৰু ইয়াতে যোৱাৰ আগতে আগত দেখাই লওক এইটো চক ওপৰত এনেকুৱা চানগ্লাছ হোল্ডাৰ যিটো আছে তাত দি দিছো এইটো ইণ্ডিয়াত আজিলে কেতিয়াও কোনেও কৰা নাই এইটো ফাৰ্ষ্ট টাইম চাগে আই থিংক কৰিছো XUV 700 গাড়ীখনত এনেকুৱা এটা আহে এইটো কোম্পানী ফিটেড আহে এম্বিয়েন্ট লাইট টাইপ নহয় এইটো বেলেগ লাইটে হয় বাট এনেকুৱা আফটাৰ মাৰ্কেট কোনোবাই ফাৰ্ষ্ট টাইম কৰিছে আইডিয়াটো বাৰু মোৰ আছিলে বাট এক্সিকিউট অণ্ডাৰকাৰে কৰিছে তো বিগ থামছ আপ টু দেম আপোনালোকে যাব পাৰে যদি কৰে বাট এইটো অকণমান কাইণ্ড অফ ৰিস্কি হৈ যায় মানে অকণমান কাটকুটা কৰিব লগা হৈছে যিটো আপোনালোকে অবভিয়াছলি ভিডিঅ'ত দেখিছে আৰু নেক্সট আহি গ'ল এই ফ্লাছ লাইটটো অফ কৰিলো তেতিয়া বেছি ভাল হ'ব ইয়াত আমি ধুনীয়াকে ডেক্সপোৰ্টত লগাই দিছো পুৰা ডাঙৰকে লগাই দিয়া নাই এইখিনিলে দিম বুলি ভাবিছিলো বাট হালকা এই যিটো পিয়ানো ফিনিছটো আছে তো এইখিনিৰ সমানত সমানত দি দিছো এতিয়া আমি যাম পিছফালে লাইটৰ গোটেই থিমটো মানে মোৰ গাড়ীত স্কৰপিঅ' যিটো নেচাৰেলি লাইট বিলাক থাকে চুইচত সেইটোৰ লগতে একে ৰাখিছো মিটাৰ চিটাৰৰ লাইটটোৰ লগত জাষ্ট হেণ্ডেল হেণ্ডেল বা ভৰিখিনি ৰেড ৰাখিছো মানে গোটেই ব্লু ৰাখিলে চকুত বেছি প্ৰব্লেম হয় আপোনালোকে অকণমান কেমেৰাত বেছি দেখি আছে বাট ব্ৰাইটনেছটো মই বহুত লো কৰি থৈ দিছো তো ইমান বেছি চকুত নালাগে ৰেডটো চকুত কমকে লাগে এজ কম্পেয়াৰ টু ব্লু যিখিনি লাগে ব্লু কৰি থৈ দিছো বাকী ভৰিখিনি ৰেড সেইবিলাক চুইচ চুইচ চক ইয়াতো পাৱাৰ উইণ্ডটো লাইট জ্বলি থাকে পুৰা মিলি আছে এতিয়া যাওক পিছফালে পিছফালে সবচে ফাৰ্ষ্ট এনেকুৱা ষ্ট্ৰিপ আছে আৰু ইয়াতে পিছফালে বটল হোল্ডাৰত একচুৱেলি বেলেগ টাইপত দিছো আগত ষ্ট্ৰাইপ আছিলে বাট ইয়াতে ষ্ট্ৰাইপ ফিট নহয় তো বটল হোল্ডাৰৰ লাইট আছে তো সেইটো দি দিছো ইয়াতে হেণ্ডেলত ভৰিটো ৰেডে আছে আৰু মাজত সেইটো দি দিছে সেনেকুৱা ধুনীয়াকে ইউ চিষ্টেমত দি দিছে ষ্ট্ৰাইপ এটা বহুত বেছি ধুনীয়া লাগিছে
সৰু এলিমেণ্ট হয় বাট এইটো বহুত বেছি এড অন কৰিছে লাইক গোটেইখিনি ৰেডৰ মাজত এইখিনি ব্লু বহুত বেছি ধুনীয়া লগা হৈছে বেছি ৰেড নাই হালকা ফুলকা একদম লো ব্ৰাইটনেছত থৈছো এতিয়া চাগে ৱাইড এংগলত বুজিছে আপোনালোকে বহুত ডিচেণ্ট লগা হৈ আছে আৰু এতিয়া যাম সবচে ইম্পৰ্টেণ্ট মডিফিকেশ্যনত যিটো লাষ্ট ৰোড আছে আজিলে ইণ্ডিয়াত কোনো গাড়ীত হোৱা নাই এইটো ফাৰ্ষ্ট টাইম ইন ইণ্ডিয়া কোনোবা গাড়ীত এইটো কৰিছো আমি ইয়াতো ফুট লেম্প দি দিছো ইয়াতো ষ্ট্ৰাইপ দি দিছো একদম লাষ্টৰ ৰোড এমবেণ্ড এইটোও বিগ থেংকছ টু আণ্ডাৰকাৰ হাতে বহুত কষ্ট কৰি কেনেবাকে কৰিছে মোৰ আইডিয়াটো আছিলে মই ভাবিছিলো মোৰ যিহেতু কেপ্টেনশ্বিপ হয় অকল আগত আগত এমবেণ্ড লেট থাকিব আৰু পিছফালে এমবেণ্ড লেট নাথাকিলে বহুত খালী খালী লগা হয় নৰ্মেল চিজ হ'লে বেঞ্চ চিজ হ'লেও কথা নাই পিছফালৰটো ইমান এটা দেখা নাপায় কেপ্টেনশ্বিপত দেখা পায় তো মোৰ মেইন কনচাৰ্ণটো আছিলে পিছফালে লগাব লাগে তাহাঁতৰ বহুত কষ্ট হৈছে আগফালত দুৱাৰতো কানেকশ্যন থাকে ইফালে মেইন কথাটো আছিলে কাৰেণ্টৰ কানেকশ্যনটো ফালে তলেৰে এনেকে কানেকশ্যন আনিব লগা হৈছে বাট যেনি তেনি তাহাঁতে কৰি দিছে বিগ থেংকছ টু দেম পুৰা একদম থাম্বছ আপ আণ্ডাৰকাৰত ধুনীয়াকে কৰি দিছে কামখিনি এতিয়া যোনে পিছফালে বহে তাহাঁতৰো টেনশ্যন নাই ইফালে এমবেণ্ড লাইট দিছো ইফালে ভৰিত এমবেণ্ড লাইট ইয়াত এইখিনি আছিলে বটল চটলটো অভিয়াছলি নাথাকে আৰু ইয়াৰ পৰা ভিউটো চাওক কেনেকুৱা লগা হৈছে কেমেৰা কোৱালিটি অকণমান বেয়া আহে বাৰু ৰিয়েলত বহুত বেছি ধুনীয়া লগা হৈছে ইয়াতকৈ বেছি মই ভালকে দেখাব নোৱাৰিম আৰু গোটেইখিনিতো ফিটো নহয় ফ্ৰেমত বাৰু ইয়াৰ পৰা চাই লওক ভাই মই এখন ফটো লগাই দিছো চাওক ফটোখনত চাই ল'ব কেনেকুৱা লাগিছে বাকী আমি যিহেতু দুই পেকেট ইউজ কৰিছো আগৰ চাৰিটা ফুট লেম্প আছিলে চাৰিটাত লাগি গ'ল ইয়াতে দুটা লাগি গ'ল আৰু কানেকশ্যন মানে একেলগে থাকে ফুট লেম্প কেইটা তো পিছফালেও দুটা লগাই দিছো এইটো একো কামৰ নহয় বাট লগাই দিছো আৰু একেলগে বাৰু চাওক ইয়াৰ পৰা ভিউটো ভাই চাওক বাকী এইফালে মিনালদো লাগিছে বহুত দিনৰ মূৰত লগ পাইছো কেনে লাগি আছে ফাৰ্ষ্ট টাইম লাইক ৱাইড এংগলততো অলপ বুজি পোৱা হৈছে ৰেডটো কমিছে বাট বহুত বেছি নইজ আহি গৈছে আৰু ৱাইড এংগলত দেখা দিছো চাওক গোটেইখিনি এইফালে পিছফালৰ পৰা ইয়াৰ পৰা একদম আগলৈ একদম এইটো এইটো সবচে মেইন এট্ৰেকশ্যন আৰু এই দুটা এই দুটা বহুত ইউনিক কাম কৰিছো বহুত বেছি ধুনীয়া লগা হৈছে সৰু সৰু এলিমেণ্ট বাট বহুত ধুনীয়া এড অন কৰিছে এতিয়া ইয়াতে কিছুমান ফিচাৰ আছে মইতো জাষ্ট নৰ্মেল নৰ্মেল অন কৰি থৈ দিছো মই নৰ্মেলি ইউজ কৰো বাট এইটো মানে দুটা মডেলত আহে এম্বিয়েন্ট লাইট বাট এইবিলাক লিডিং ব্ৰেণ্ড আছে তাতে দুটাই মডেল পাব এটা K3 বুলি কয় এটা K4 K3টো নৰ্মেল নৰ্মেল আৰু যিটো K4 আছে মিউজিকৰ লগতো বিট কৰা মই এবাৰ দেখাই দিছো চাওক চাব মই এতিয়া মিউজিক বজাই দিম তো পুৰা বিটৰ লগত হেৰি কৰিব এনেকুৱা ডিস্কো কৰি কৰিও যাব পাৰি বাট মই এইটো নকৰো অভিয়াছলি বহুত কিবা হেৰি লাগে বাট ফিচাৰ্চটো লৈ থৈ দিছো কেতিয়াবা কৰিব মন গ'লে কৰিব পাৰে এনেকে ধুনীয়াকে চিম্পলে থৈ দিছো মই চিম্পল চবৰে ভাল পাওঁ ওপৰত ধুনীয়াকে ব্লু ব্লু গোটেই এম্বিয়েন্ট যিবিলাক আমাৰ পাৱাৰ উইণ্ড' চাৱাৰ উইণ্ড' চুইচ চুইচ আছে চব চেম থৈ দিছো আৰু ভৰিটো ৰেড তেতিয়া চকুত নালাগে একদম হালকা চা ৰেড এইবিলাক ৰেড এইখিনি আছিলে বাকী কিনো দেখাম আৰু ইমান বুজি নাপাব কেমেৰাত দেখালেও আৰু বাকী বা যিখিনি আছিলে আৰু আপোনালোকৰো কিবা গাড়ীৰ কাম থাকিলে যাব পাৰে আণ্ডাৰকাৰত মই ডিছক্ৰিপশ্যনত নাম্বাৰটো দি দিম বাৰু লখৰাটো এটা ব্ৰাঞ্চ আছে 6 ML এটা আছে আৰু এটা আই থিংক আটগাউট কৰবাত আছে আপোনালোকে কল কৰি ল'ব পাৰে আৰু আপোনালোকে কেনেকুৱা লাগিছে কমেণ্ট মাৰি দিব কেমেৰাত বাৰু ইমান বুজাতো টান বাট ফিৰ ভি যিখিনি বুজিছে কমেণ্ট কৰি দিব আৰু আণ্ডাৰকাৰক সঁচাকৈ পুৰা বিগ থাম্ছ আপ মানে মোৰ যিখিনি মানে ড্ৰিম আছিলে যিখিনি নিড আছিলে মই বুজোৱাৰ দৰে সবখিনি গোটেইখিনি কৰি দিছে কষ্ট হৈছে দুদিন গৈছে বাট গোটেই কামখিনি হৈছে আৰু বাকী কেনে লাগি আছে চলে মজা লাগি আছে লাইফটো মজা আহি আছে মানে তোমাৰ ধুনীয়া লাগি আছে এই ফালটো চাপ এই টাইপ নহয় মানে বাহিৰৰ পৰা ঘৰা ভিতৰৰ পৰা মাৰ্চিডিজ এখনটো ঘৰাই আহে ভিতৰৰ পৰা মাৰ্চিডিজ এখন এখন ঘৰাই আহে আৰু বাকী এতিয়া গাড়ীৰ কাম আছে বাৰু হেডলাইটটো এতিয়াতো হেডলাইট অলৰেডি গুডে আছে বাট আমি আৰু সবচে বেষ্ট লাগে মোৰ হিমালয়ত যোনে যোনে হেডলাইট দেখিছে গম পাই মোৰ লাইটৰ বহুত চখ আছে লাইট বেয়া হ'লে ভাই চেল নি হতা লাইটটো ভাল বাট যেতিয়া এক্সপ্ৰেছত চলাওঁ বা সেনেকুৱা ঠাইত চলাওঁ তো লাইটটো আৰু বেছি থকাটো প্ৰয়োজন হয় তো ভাবিছো এইবাৰ নেক্সট গোটেই LED ছেটআপটো কৰি একচুৱেলিটো এইবাৰে কৰি দিব পাৰিলো হয় বাট এটা এটাকে মডিফিকেশ্যন কৰোঁ মই বিলিভ কৰোঁ এবাৰতে গোটেই মডিফিকেশ্যন কৰি কিনে সব মজাখিনি এবাৰতে কিয় খাৰাপ কৰোঁ অলপ অলপকে মজা ল'ম এইখিনি মজা লৈছে কেইদিনমান এইটো এনজয় কৰিম আৰু আকৌ অকণমান বৰ হ'ম তেতিয়া LED কৰিম LED নেক্সট আৰু এক দুমাহৰ ভিতৰত LED ছেটআপটো কৰিম আৰু এনেকুৱা খতৰনাক LED লগাওঁ আপোনালোকে ক'ব লাগিব যেনেকুৱা এমবিয়েন্ট লাইটটো পুৰা কাষ্টমাইজ কৰি কৰি ওৱান অফ দি ফাইনেষ্ট লগাইছো এনেকুৱা পুৰা ইউনিক ছেটআপ লগাম লাইটৰটো পুৰা খতৰনাক লাইট সব বস্তু কাষ্টমাইজ কৰিলে আমাৰ সব বস্তু কাষ্টমাইজ কৰি লগালে বেছি ভাল লাগা ভাল লাগে ভাল লাগে এইখানে বেছি ভাল লাগা নহলে সব সেম সেম হৈ যায় এটা পুৰা একদম ইউনিক যিটো এমবিয়েন্ট লাইট মোৰ হৈছে এইটো অনলি ওৱান ইন ইণ্ডিয়া থাৰ্ড ৰোডটো আজিলে কোনো গাড়ীতে এমবিয়েন্ট লাইট কোম্পানী ফিটেড হলেও থাৰ্ড ৰোড এমবিয়েন্ট লাইট নাহে ইটছ দি ফাৰ্ষ্ট টাইম ইন ইণ্ডিয়া যিখিনি ভাবিছিলো পুৰা সেনেকুৱা টাইপত কৰি দিছে গোটেই কামখিনি বাকী চলো আমি এইটো ভিডিঅ' ইয়াতে খতম কৰি দিওঁ তো সকলে গুড নাইট আৰু লগ পাম নতুন ভিডিঅ'ত আৰু নেক্সট ভিডিঅ' হপফুলি কিবা ধুনীয়া এটা ট্ৰিপ হ'ব আপোনালোকে ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰে গোটেই আপডেটৰ কাৰণে